হয় বন্ধু বান্ধৱীসকল এয়া আমি গৈ আছোঁ চান্দুবি লৈ চানডুবি ফেষ্টিভেল চলি আছে আৰু লগত এটা ধুনীয়া পিকনিক স্পট আছে সকলোৱে জানে আৰু চানডুবিৰ আজি পিকনিক স্পটটো মই আপোনালোকক দেখাই আছোঁ আৰু ৰাস্তাৰ ওচৰতে এয়া চাহ বাগান অসমৰ গৌৰৱ চাহ বাগান যিটো মানে চাহ নাথাকিলে যিটো নেকি আমাৰ অসমৰ মানুহ আধা মানুহ মানে এই মূৰৰ বিহুত মৰি লৈ সেই চাহ বাগান এইখন আৰু চাহ বাগানখন আপোনালোকক অলপ দেখাই দিছোঁ আৰু গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব গৈ আছোঁ সকলোখিনি দেখাম আজি আপোনালোকক চানডুবি পিকনিক প্লেচ লগতে মেলাখন গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আপোনালোকে আৰু এতিয়া চাহ বাগানৰ পৰা আমি কিছু দূৰ যাব লাগিব আৰু আমি গৈ আছোঁ আৰু চাওকচোন পাহাৰখন দেখিবলৈ কিমান ধুনীয়া লাগিছে আৰু ৰাস্তা পদূলিখিনি ইমান ধুনীয়া মিৰ্জাৰ পৰা মাত্ৰ একত্ৰিছ কিলোমিটাৰ হয় চানডুবিলৈ আৰু আমি এনেকৈ প্ৰকৃতিৰ মাজে মাজে গৈ আছোঁ ধুনীয়া ফৰেষ্ট এৰিয়া এই প্ৰকৃতিৰ গছৰ মাজে মাজে মানে গৈ এনেকুৱা এটা মজা লাগিছে নহয় আমি এমনি হি মোটামুটি চানডুবি ইয়ারপা তিন কিলোমিটার আর চানডুবি মেইন যত মেলা চলি আছে আর এয়া মানে রাস্তার আপনার জাম দেখিছে নে কি মানে ইয়ারপা মানে গাড়ির জাম হয়ে গেছে আর আজি সানডে রে যেহেতু আর আজি মানে ফেস্টিভেল মানে মেলার লাষ্ট আৰু আমি ফাইনেলি আহি পাই গ'লোঁ চানদেৱীৰ মেলাৰ ঠাইখিনি আৰু এইখিনি হ'ল মানে গাড়ী বাইক পাৰ্কিং কৰা ঠাই আৰু আমি বাইক পাৰ্কিং কৰিলোঁ বাইক পাৰ্কিঙত বিছ টকাকৈ ল'লে গতিকে এতিয়া খোজকাঢ়ি গৈ আছোঁ মেইন মেলাৰ ফাললৈ আৰু এয়া চাওক না গাড়ী কিমান বেছি গাড়ী হৈছে আৰু এতিয়াতো ৰাতিপুৱাই পুৱাই আছে আৰু এই ৰাতিপুৱাই পুৱাই কিমান গাড়ী আহিছে কিমান গাড়ী পাৰ্কিং হৈছে আমি সোমাই সোমাই গৈ আছোঁ মেইন মানে মেলালৈ আৰু গেটখন চাওঁ আপোনাক কিমান ধুনীয়া কৰি মানে বনাইছে আৰু চান্দুবি মেলাৰ এইখন হ'ল মেইন গেট ইয়াৰ পৰা মেলা আৰম্ভ হৈছে আমি সোমাই গৈ আছোঁ থলুৱা খাদ্যৰ সম্ভাৰ আৰু ইয়াতে সোমাই দেখাই আছোঁ মই আপোনালোকক প্ৰথমে আৰু এয়া চাওক মানে একদম মানে কেৱল গাহৰি শালাত পুৰা গাহৰি মাছ কিবা নিচিলা মাছ এইবিলাক বহুত মানে ইয়াতে সাজ পানী এনেকৈ খাবলগীয়া বহুত বস্তু আছে আৰু মই আমিও ট্ৰাই কৰি চাওঁ খাবলৈ অঁ বাইদেউ এই ষ্টিকত কিমান এডালত আৰু এইবিলাক যে এইবিলাক এইবিলাকত কি দাম এই আপং নে কি এইটো কি এইটোয়ে নেকি এইটো এখন অ আৰু এই বগাটো পানী নেকি অঁ নহয় নহয় এইটো এইটোত কিমান

আৰু এইখন ৰাভা ধাবা থলুৱা ধাবা কিমান অস্থায়ী ধাবা হয় কিমান ধুনীয়া কৰি বনাইছে আৰু এইটো কিমান ধুনীয়া কৰি বনাইছে চাওকচোন আৰু এইটো মানে হ'ল কি মানে আপোনাৰ কোনোবা যদি অতিথি আহিছে বা মাতিছে বা আমন্ত্ৰিত অতিথি এইবিলাকক ইয়াতে মানে বহি ভৰিছে আৰু অস্থায়ীভাৱে কিমান ধুনীয়া কৰি বনাইছে ইয়াত মানে অতিথি বহাৰ বাবে কিমান ধুনীয়া লাগিছে চাওক আৰু এইখন গেটো কিমান ধুনীয়া কৰি বনাইছে চাওক আৰু এইখনে হ'ল মানে মেইন মঞ্চ আৰু ইয়াতে মানে সকলোখিনি মানে হৈ আছে ইয়াতে আৰু ইয়াতে আছে মানে কিছুমান বাদ্যযন্ত্ৰ ইয়াতে ৰাখি থোৱা আৰু এইটো মূৰ্তি চাওকচোন আৰু ইয়াতে ৰাখিছে মানে বাঁহৰ কিবা কিবি বনোৱা এনেকুৱা বস্তু বাৰু বহুত মেলাত আহে আৰু ইয়াত বহুত চাবলগীয়া বহুত বস্তু আৰু এইখন অস্থায়ী মঞ্চ আৰু মঞ্চখন চাওক কিমান মানে ধুনীয়া কৰি বনাইছে কিমান মানে মেহনত গৈছে এইখন বনাওঁতে আৰু মানুহ চাব কিমান বেছি মানুহ আছে আৰু এইবিলাক এনেকুৱা মানে বহুত চাবলগীয়া চাংঘৰ কিবা কিবি বহুত আছে মানে আৰু এইবিলাকতো দেখিছে এইবিলাক মানে কিছুমান বাদ্যযন্ত্ৰ থৈ দিয়া হৈছে আৰু এয়া হ'ল চান্দুবি পৰ্যটক নিবাস আৰু আপোনালোকে যদি মানে চান্দুবি আহে বোলে ৰাতি মানে যাব নোৱাৰিলেও দেৰি হ'ল কিবা প্ৰব্লেম হ'ল তেতিয়াহ'লে ইয়াতে থকা লোৱা খোৱাৰ মানে ধুনীয়া ব্যৱস্থা আছে আৰু এইখন ওচৰতে ধুনীয়া চাওক ইমান ধুনীয়া কৰি সজাইছে এইখন ধুনীয়া পাৰ্ক লাগি আছে লগতে আৰু আহি আহি পাই গৈছোঁ এইখন হ'ল মানে চানডুবি লেক আৰু এইখন বিল হয় আৰু ইয়াতে চাওক ধুনীয়া কৰি নাৱত মানে মানুহক উঠাই আছে বহুত মানুহে এনজয় কৰি আছে আৰু লগত পাহাৰখন কিমান ধুনীয়া কৰি লাগি আছে চাওকচোন কিমান এটা মনোমোহা দৃশ্য এইটো আৰু লেকখনৰ পাৰে পাৰে মানুহ চাওক কিমান মানুহ হৈছে আৰু লগত এইবিলাক ধুনীয়া কৰি মানে চাং পাতি থোৱা আছে মানে বহি বহি মানে আপুনি মনৰ কথা পাতি থাকক আৰু ধুনীয়া মানে প্ৰকৃতিৰ এই সৌন্দৰ্য উপভোগ কৰক কিমান ধুনীয়া এটা পৰিৱেশ চাওক আৰু মই আপোনালোকক লেকখন অলপ ধুনীয়া কৰি দেখাই দিছোঁ মানে কেনেকুৱা কি কৰি আছে মানুহবিলাকে কোনে কেনেকৈ নাৱত উঠিছে আপোনালোকে সম্পূৰ্ণকৈ ধুনীয়া কৰি চাই থাকক 아니야 <목소리> 저기 <목소리> <목소리> <목소리>

আপুনি এইটো চাওক ইয়াতে উঠিও আপুনি লেকটো মানে ওপৰৰ পৰা মানে লেগটোৰ সৌন্দৰ্য এটা উপভোগ কৰিব পাৰিব এইটো ঘোঁৰা আৰু এই ঘৰত এটা কি সৰু পোৱালি উঠিছে মানে পিছফালৰ পৰা দেখি কিবা এটা কিমান মৰম লাগিছে আমিতো সৰুতে থাকোতে কিবা কাঠৰ ঘোঁৰাত উঠিছিলোঁ আজিকালি দিন কিমানে বদলিল মানে অৰিজিনেল ঘৰাতে উঠিবলৈ পায় আমি সৰুতে আৰু এই চক্ৰি টাইপৰ ঘৰত উঠি কিমান ঘৰত উঠিলে পঞ্চাছ টকা ঠিকে আছে দে ইমান কম মাত্ৰ পঞ্চাছ টকাতে আপুনি ঘোঁৰাত উঠিব পাৰিব আৰু ইমান ধুনীয়া এটা মানে প্লেচ মই অহা নাছিলোঁ কিন্তু আহি একদম আপ্লুত হৈ গৈছোঁ হচ আৰু এইখন এখন বাণিজ্য মেলা মানে দেখাই দেখিলে শেষ নহ'ব গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰিম আপোনালোকে ভিডিঅ'টো কেনে পালে চাই জনাব গতিকে আজিলৈ বাই বাই